এতিয়া বনভোজৰ বতৰ, বছৰ বাগৰিবৰ হ'ল, সন্মুখত কেইটামান দিন বাকী, নতুন বছৰ আগমন। দুই বছৰৰ পাছত আকৌ উখল মাখল হৈছে বনভোজস্থলী, হাঁহে মাহে এসাঁজ খাবলৈ আহিছে বনভোজস্থলীলৈ। নাচি বাগি আনন্দত মতলীয়া হোৱাৰ সময় এয়া। দিখৌ মুখৰ ঐতিহ্যমণ্ডিত ত্ৰিবেণী সংগম আৰু আজানপীৰ দৰগাহকে ধৰি ঐতিহ্যমণ্ডিত সৌৰাগুৰি চাপৰিত বৰ্তমান উখল মাখল পৰিৱেশ। বিভিন্ন দূৰ দূৰণিৰ পৰা পৰ্যটকেৰে ভৰি পৰিছে ঐতিহ্যমণ্ডিত শিৱসাগৰৰ জিলাৰ সৌৰাগুৰি চাপৰি। বনভোজ বুলিলে নৈৰ পাৰ বালিচৰত খোৱাৰ মাদকতাই সুকীয়া। সৌৰাগুৰি চাপৰিয়ে যেন হাত বাউল দি মাতিছে দেশী বিদেশী পৰ্যটকক। শিৱসাগৰৰ পৰা অনুপম ভৰালীৰ বিশেষ ৰিপৰ্ট, নৰ্থ ইষ্ট লাইভ টুডে। শিৱসাগৰ নিউকলনি কি কব, ইয়াত আহি কেনেকুৱা ধৰণৰ ভাল লাগিছে নে? ইয়াত বহুত ভাল লাগিছে। কি কব, ইয়াৰ প্ৰাকৃতিক পৰিৱেশ, প্ৰাকৃতিক পৰিৱেশ বহুত ধুনীয়া। কি কব, আপুনি কি অনুৰোধ জনাব যিসকলে এতিয়া সেই হিমন্ত বিশ্ব শৰ্মাই কৈছে যে 31 ডিচেম্বৰত সকলোৱে সেই নীতি নম্বৰ চৰকাৰ, আপুনি কি কব? আমি এইটো নতুন বছৰৰ কাৰণে হিমন্ত বিশ্ব শৰ্মা ভালে ভাল কেলে তেওঁ বহুত নিয়ম কানুনবিলাক ভাল কৰিছে, কেলে মদ খোৱাৰ ধৰি ডাবাবিলাকৰ পৰা ধৰি মানে কি মানুহ চিনাকিবৰ কাৰণে যিখিনি নিয়ম কানুন উলিয়াইছে নাই সেইখিনিৰ কাৰণে আমি তেওঁক ধন্যবাদ দিছোঁ।